বন্ধু বান্ধবী সকল, এইটো মোৰ ফার্স্ট ইউটিউবৰ ব্লগ হয় আৰু মোৰ এইটো চেনেলটোত জবনে কম্পিটিশ্যন আৰু ব্লগ আৰু কিছুমান ভাইৰেল ভিডিঅ' দিম। আৰু এইটো মোৰ যিহেতু ইউটিউবৰ ফার্স্ট ব্লগ ভিডিঅ' হয়, ইয়াত মই আজি হাইলাকান্দিৰ গাঁওবুঢ়াত চাৰ্কাছ চাবলৈ আহিছোঁ। চাব পাৰে, ইয়াত চাৰ্কাছৰ ষ্টাৰ্ট হ'ব আৰু 10-15 মিনিটৰ পাছত। সাধাৰণ কামবোৰ টুকুৰা হৈছে, এটা টুকুৰা কামুৰি পেলাই দাঁতত দি কামুৰি পেলাই উঠি গৈছে, চাৰ্কাছত খালি দাঁতত কামুৰি আছে, এতিয়া হাতাৰি ধৰিছে। এডাল খালি ৰছী হয়, তাৰ ৰছীডালো দিয়ে গোটেইটো ঘূৰাইছে। খালি আমাৰ যেনেকৈ গৰু চৰু বান্ধে, গৰু বান্ধা ৰছী কৰি হয়, এডাল সাধাৰণ ৰছী হয়, ৰছীডালো দিয়ে তাৰ চাপ কাম কৰিব পাৰিছে। ভিডিঅ'টো শেষলৈকে চাই থাকক, আপোনালোকে যদি চাৰ্কাছ চাবলৈ মন আছে।
কৰা বন্ধ কৰিছে, চাওঁ কিন্তু মই মাজে মাজে কৰিব পাৰোঁ নেকি। Thank you.